ৰাজ্যজুৰি এতিয়া চলিছে ৰঙালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰত আৰম্ভ হৈছে ৰঙালী বিহুৰ কৰ্মশালা সমান্তৰভাৱে দেখিবলৈ পোৱা গৈছে নলবাৰীৰ হাৰি ভাঙাত এগৰাকী যুৱকে নিজৰ হাতৰ পৰশত কেইবাটাও আচলতে প্ৰকাৰৰ গগনা গগনাকে ধৰি বিহুত ব্যৱহৃত হোৱা বিভিন্ন বাদ্য বনোৱাত এই মুহূৰ্তত ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত আমি যিহেতু উপস্থিত আছো আচলতে যি হাৰী ভেঙা পেচাত এগৰাকী মেকানিক আৰু তেখেতৰ যি হাতৰ পৰশত এইসমূহ বিহু বিহুত ব্যৱহৃত হোৱা বাদ্য তেওঁৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে আৰু বৰ্তমান সময়ছোৱাতো তেখেতে বিভিন্ন ধৰণৰ বাদ্য প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে মই সামগ্ৰিকভাৱে কথাখিনি পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে কিছু দৃশ্যাংশ দেখুৱাব বিচাৰিছো যিহেতু ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু ৰঙালী বিহুক লৈ কেইটামান দিন বাকী থকা থকা সময়ছোৱাত যেতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে বিহু কাদৰাৰ ব্য়াপক্ৰী যিহেতু নাচনি কৰে আৰু সেইসমূহ সামগ্ৰী বনোৱা সম্পূৰ্ণভাৱে কাষতে থকা উপেন ডেকা আৰু উপেন যদিও এগৰাকী তেখেতে পেচাত মেকানিক হয় মেকানিক হোৱাৰ উপৰিও আচলতে এইসমূহ সামগ্ৰী তেওঁ বছৰ বছৰ ধৰি বনাই আহিছে আৰু মই তেখেতৰ পৰা প্ৰথমে কথা পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে দাদা আপোনাৰ ওচৰত অকণমান আছো তাৰ পূৰ্বে অকণমান যদিহে আহ আপুনি এটা মৰ্হিঙৰ পেপাৰ বজাই দিয়ে অকণমান আমাৰ দৰ্শকৰ বাবে আৰু কি বজাব জানো অকণমান নিশ্চয়ভাৱে ধন্যবাদ জনাইছো আহ আপুনি বনোৱাৰ সমান্তল ভাৱে ধুনীয়াকৈ বজাব জানে আহ কত কেনেদৰে আপুনি শিকিছিলে সি মোক বনোৱা কাম মই শিকা বুলি কব লাগিলে আমাৰ নিজৰ ভা বিহু দল আছে ভাস্কৰতি বিহু হুঁচৰি দল হাইভাগ বিহু দলত বহু বছৰ আগৰ পৰা মই জড়িত আৰু বিহুৰ গগনা বা পেঁপা যিখিনি আছিল আগতে সেই বস্তুটো চাই চাই মই নিজে বনাম বুলি এটা প্ৰচেষ্টা চলাই তেনেদৰে মই আৰম্ভ কৰিলোঁ আৰু প্ৰথম অৱস্থাত বনাই বনাই সিমান ভাল হোৱা নাছিল যদিও এতিয়া বৰ্তমান মই বনোৱা বস্তুখিনি ভাল এটা হেৰিলৈকে গৈছে আৰু ভাল হৈছে গতিকে বাকী ৰাইজেও আদৰখিনি দিছে ৰাইজে বিচাৰিছে বনোৱা মালটো বিচাৰি বিচাৰি বহুত দূৰৰ পৰা কিমান বনাইছে আপুনি সামগ্ৰী

বাকী যিখিনি মানুহ দূৰৰ পৰা আহিব নোৱাৰে তেখেতসকলে যোগাযোগ কৰিলে ইয়াৰ দামসমূহ আচলতে কেনেধৰণে নিৰ্ধাৰণ কৰে দাম সমূহ গগনাটো এশ টকাৰ পৰা দুশ তিনিশ টকালৈকে আছে গগনা আৰু পেপা আপোনাৰ যোনটো গোটেই পেপা আছে গোটেই পেপাটো পঁচিছৰ পৰা পয়ত্ৰিশৰ ভিতৰত হয় আৰু যুৰিয়া পেপাটো সাত হাজাৰৰ পৰা

আপুনি এনেদৰে কাম কৰি আপোনাৰ ঘৰ চলাই নেকি হয় এনেদৰে কাম কৰি মই নিজৰ ঘৰখন পোহপাল দিব সক্ষম হৈছোঁ কি ক'ব এই বেলি যিহেতু বিহু আহিছে আৰু দুগুণ উৎসাহ দেখিবলৈ পোৱা গৈছে বিভিন্ন কাম বৰ্তমান সময়তো চলি আছে এই বেলি অসমৰ ক'লৈ ক'লৈ যাব বা বাহিৰলৈ গৈ পাইছে নেকি বাহিৰলৈকে গগনা আৰু টকা যায় মোৰ মুম্বাই ফিল্ম ইণ্ডাষ্ট্ৰীলৈকে মোৰ অৰ্ডাৰ কৰি নতুন গগনা আৰু টকা আনিছিলে এই টকা আৰু গগনা বেলেগ বেলেগ স্কেলৰ গগনা কিবা কিবা হিন্দী চিনেমাৰ গানত কিছুমান অসমীয়া মিউজিকসমূহ আহিছে তেনেকৈ কৈ সিহঁতে পেঁপা বনাওঁ ঘগনাথাকোটেই বাৰটা এটা মান বজালৈকে

নিশ্চিতভাৱে ধন্যবাদ জনাইছো এয়া আছিল আচলতে উপেন ডেকা আৰু এইগৰাকী যুৱকে আচলতে প্ৰায় দহ বছৰ ধৰি বিভিন্ন বিহুৰ লগত ব্যৱহৃত হোৱা সামগ্ৰী বনাই আহিছে আৰু এইসমূহ যি সামগ্ৰী আপোনালোকে দেখিবলৈ পাইছে এইসমূহ সামগ্ৰী ৰাজ্যৰ বিভিন্ন প্ৰান্তৰলৈ যি আচলতে বিহুসমূহ অনুষ্ঠান অনুষ্ঠিত হ'ব সেইসমূহ বিহু অনুষ্ঠানসমূহত নাচনীয়ে হওক বা ধূলিয়াই ব্যৱহাৰ কৰিব আৰু যিসমূহ সামগ্ৰী বৰ্তমান তেখেতে বনাইছে যি তেওঁ আচলতে যিগৰাকী যি পেছাদ মেকানিক হয় তাৰ সময় যিখিনি সময় আচলতে উপৰঞ্চিভাৱে পায় তাই সেই সময়খিনিত এইসমূহ সামগ্ৰী বনায় আৰু এই সামগ্ৰী এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত সমাদৰ লাভ কৰা পৰিলক্ষিত হৈছে নলবাৰীৰ পৰা কৈলাশ ডেকা নিউজ এইটিন অসম নৰ্থ ইষ্ট